গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। বন্ধুসকল, সদায় লৈ অহাৰ দৰে আজি 21 ফেব্ৰুৱাৰী বৃহস্পতিবাৰ, আজি দিনটো আপোনালোকৰ কাৰণে ৰাশিফল শিতানটো লৈ আহিছোঁ। আৰু লগতে বন্ধুসকল ক'ম, মই সদায় আপোনালোকৰ কাৰণে এনেদৰে দৈনিক ৰাশিফল শিতানটো লৈ আহোঁ, আপোনালোকে সুন্দৰভাৱে আঁকোৱালি ল'ব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানটো বন্ধুসকল আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আহক বন্ধুসকল, আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। প্ৰথম ৰাশি মেঘ ৰাশি। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ বিভিন্ন সমস্যাই মনটো অস্থিৰ কৰি ৰাখিব পাৰে। আৰু শিল্পী সংস্কৃতি সমাজৰ আজিৰ দিনটোৰ বহুত ভাল। চাকৰিয়াল ক্ষেত্ৰত আজিৰ দিনটো ইমান বেয়া নহয়। আৰু বিদ্যাৰ্থীসকলৰ আগত আশা কৰাতকৈ আজি আপোনালোকে বেছি উন্নতি লাভ কৰিব পাৰিব। আৰু ক্ষেত্ৰফলত দিনটো আপোনালোকৰ আজিৰ বহুত ভাল। প্ৰেমত মধ্যমীয়া আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো বন্ধুসকল আপোনালোকৰ ভাল। তাৰপিছতে আমি আহিছোঁ বন্ধুসকল মেঘ ৰাশি, বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোৰ গুৰুত্বপূৰ্ণভাৱে সফলতা পাব আপোনালোকে আজিৰ দিনটোত। আৰু যান বাহন ক্ৰয় কৰাৰ আপোনালোকৰ যোগ দেখা যায়। আগৰ ৰৈ থকা কাম কিবা আপোনালোকৰ আজি হ'ব পাৰে। শিক্ষা অনুষ্ঠানত আজি আপোনালোকে আগভাগ ল'লে সুফল পাব বন্ধুসকল। আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো ভাল আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো বহুত ভাল বন্ধুসকল। তাৰপিছতে আমি আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি হঠাৎ আপোনালোকৰ ৰৈ থকা কাম এটা সিদ্ধি হৈ যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত সফলতা আজি আপোনালোকৰ আছে। নিবনুৱাসকলৰ কাৰণে দিনটোৰ বহুত ভাল আৰু বন্ধু বান্ধৱীৰ সংখ্যা আজি আপোনালোকৰ বাঢ়িব পাৰে। ধৰ্মীয় ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাওক বন্ধুসকল। আৰু আজি আপোনালোকৰ শৰীৰৰ প্ৰতি অলপ চকু ৰখাটো বিশেষ দৰকাৰী বন্ধুসকল। আৰু তাৰ লগে লগে ক'ম, আজি সন্তানৰ পৰা আপোনালোকে ভাল খবৰ পাব পাৰে। তাৰপিছত বন্ধুসকল আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ আজিৰ দাম্পত্য জীৱনত ইমান ভাল নহয় আৰু সন্তানৰ পৰা দিনটো ভালে যাব। আৰু সন্তানে আপোনালোকক আজি ভাল খবৰ দিব পাৰে। আৰু ভ্ৰমণৰ আপোনালোকৰ যোগ দেখা যায়। প্ৰেমত আজি আশাবাদী আৰু আপোনালোকৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো সক্ষমভাৱে পাৰ হ'ব বন্ধুসকল। আৰু ঘৰুৱা কামত আজি মনটো লগাই ৰাখিব, তেতিয়া সফলতা আপোনালোকৰ কাষ চাপিব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি কৰ্মদক্ষতাই আপোনাৰ সুনাম আনিব আৰু লগতে আৰ্থিক সমাজত আজি আপোনালোকৰ মান বৃদ্ধি হ'ব। আৰু আৰ্থিকভাৱেও আপোনালোকে আজি উন্নতি লাভ কৰিব পাৰিব। আৰু চুবুৰীয়াৰ লগত আজি আপোনালোকে কাজিয়া হ'ব পাৰে। প্ৰেমত মধ্যমীয়া। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ ভাল। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটো মধ্যমীয়া বন্ধুসকল। আৰু নিবনুৱাসকলৰ কাৰণে দিনটো খুবেই ভাল। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ উচ্চ শিক্ষাৰ মান বৃদ্ধি কৰিবৰ কাৰণে আজি আপোনালোকে চেষ্টা কৰিব লাগিব। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ বেয়া নহয়। চাকৰিয়ালসকলৰ কাৰণে মধ্যমীয়া। ঘৰুৱা কামত আজি আপোনালোকৰ যোগ দিলে লাভ হ'ব। যান বাহন ক্ৰয় কৰাৰ আজি আপোনালোকৰ যোগ দেখা যায়। কিন্তু বন্ধুসকল আপোনালোকে যান বাহনত আজি চলাচল কৰোঁতে অলপ সাৱধানে চলাচল কৰিব। আৰু প্ৰেমত আজি বন্ধুসকল আজি চিন্তা থাকিব আপোনালোকৰ। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি ইমান উন্নতি দেখা নাযায় আৰু দাম্পত্য জীৱনত অলপ হাই কাজিয়া দেখা যায়। আৰু আনৰ আজি উদগতি দেখি আপোনালোকৰ অলপ মন জ্বলিব পাৰে। প্ৰেমত আনন্দ হ'ব আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো মধ্যমীয়া। সন্তানৰ পৰা কিবা ভাল খবৰ পাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ ভাল আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো খুবেই উপযোগী আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যমীয়া। তাৰপিছতে আহিছোঁ বন্ধুসকল বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি কাম কৰোঁতে বাধা বিঘিনি আহিব পাৰে। কিন্তু তাকে অতিক্ৰম কৰি যদি আপোনালোকে কামটো কৰে সুফল পাব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো মধ্যমীয়া। কৰ্মক্ষেত্ৰত আপোনালোকে আগবাঢ়ি গ'লে সুফল পাব। আৰু সন্তানৰ পৰা আপোনালোকৰ জনপ্ৰিয় হোৱাৰ আজি দেখা যায়। সন্তানৰ পৰা আজি জনপ্ৰিয় হ'ব। দাম্পত্য জীৱনৰ মধ্যমীয়া। প্ৰেমত গতানুগতিক হ'ব আপোনালোকৰ আজিৰ দিনটোৰ। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ ধনু ৰাশিলৈ।
ধনুরাশিলৈ অহাৰ আগতে বন্ধুসকল কম যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে তেনেহ'লে লাইক এটা কৰি যাব, চেনেলটো ছাবস্ক্রাইব কৰিব, ছাবস্ক্রাইব কৰাৰ পিছত লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানটো বন্ধুসকল আপোনালোকে উপভোগ কৰিবলৈ পাব। আহক বন্ধুসকল আমি ধনুৰাশিটো জানি লওঁ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ৰাজহুৱা কামৰ বাবে দিনটো আপোনালোকে যোগদান দিয়ক আৰু নতুন মাটি বাৰী কিনাৰ সময়ত আপোনালোকে আজি চাই বুজি ল'ব আৰু স্বামীস্ত্ৰীৰ মাজত আজি বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰক। কৰ্মত আজিৰ দিনটোৰ ভাল। বিদ্যাৰ্থীসকলৰ বাধা আছে, আজি ভ্ৰমণ হ'ব পাৰে আপোনালোকৰ, আৰু প্ৰেমত আজি বন্ধুসকল আপোনালোকৰ বন্ধুৱে সহায় কৰিব পাৰে প্ৰেম ক্ষেত্ৰত। আৰু লগতে বন্ধুসকল আজি বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভাল আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো চিন্তনীয় আজি হ'ব পাৰে বন্ধুসকল। তাৰপিছতে আমি বন্ধুসকল আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ ভালেই যাব আৰু সৰু সুৰা ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ লছ হ'ব পাৰে, তাৰ প্ৰতি অলপ চকু ৰাখিব। তাৰপিছতে দাম্পত্য জীৱনত আপোনালোকৰ দিনটোৰ ভাল, প্ৰেম প্ৰীতিত দিনটো শুভ হ'ব। ঘৰুৱা পৰিৱেশত অলপ আপোনালোকৰ মনটো অস্থিৰ হৈ থাকিব পাৰে, বন্ধু বান্ধৱীসকলৰ লগত দিনটো সুন্দৰভাৱে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ ভাল, ভ্ৰমণৰ যোগ দেখা যায় বন্ধুসকল আপোনালোকৰ। নিবনুৱাসকলৰ কাৰণে দিনটো আজি উপযোগী, শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যমীয়া আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ কৰ্মক্ষেত্ৰত মন লাগি থাকিব আৰু বিবাহৰ আপোনালোকৰ যোগ দেখা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে গতানুগতিক হ'ব দিনটো চলিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো চিন্তনীয়। তাৰপিছতে বন্ধুৰ পূৰ্বৰ বন্ধু আপোনালোকৰ লগ পাব পাৰে। তাৰপিছত বন্ধুসকল আপোনালোকৰ সন্তানৰ পৰা কিবা ভাল খবৰ পোৱাৰ যোগ দেখা যায়। ভ্ৰমণ আজি আপোনালোকে নকৰাই ভাল। তাৰপিছতে নতুন কাম আজি আপোনালোকে বিচাৰিলে সোনকালে পাব পাৰে বন্ধুসকল। তাৰপিছতে আমি আহিছোঁ বন্ধুসকল মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি বিদ্যাত বাধা আছে বন্ধুসকল। চাকৰিয়ালসকলৰ কাৰণে দিনটো ভাল আৰু আপোনালোকৰ প্ৰেমত আজি আশাবাদী হ'ব। দাম্পত্য জীৱনৰ ইমান ভাল নহয় দিনটো আৰু গুৰুজনৰ শৰীৰৰ প্ৰতি আপোনালোকে আজি লক্ষ্য ৰাখিব। তাৰপিছতে বন্ধুসকল কম প্ৰেমত আজি আপোনালোকৰ মধ্যমীয়া, ঘৰুৱা পৰিৱেশত মন লাগি থাকিব আৰু নিবনুৱাসকলৰ কাৰণে দিনটোৰ ভাল। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যমীয়া আৰু বন্ধুসকল ওচৰ চুবুৰীয়াৰ লগত চলা ফিৰা কৰোঁতে আপোনালোকে ভালদৰে চলা ফিৰা কৰিব আৰু আজি আনক সহায় কৰিবলৈ গৈ বন্ধুসকল আজি আপোনালোকে বিপদত পৰিব পাৰে আৰু শৰীৰৰ প্ৰতি আজি আপোনালোকে ধ্যান নিদিলেও হ'ব, কাৰণ আগৰ দিনতকৈ আজি আপোনালোকৰ শৰীৰ বেছি ভালে থাকিব। বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানটো বন্ধুসকল আপোনালোকে উপভোগ কৰিব পাৰিব। আৰু সদায় মই এনেকুৱা দৈনিক ৰাশিফল শিতানটো বন্ধুসকল লৈ আহোঁ। তেতিয়াহ'লে বন্ধুসকল যদি ভাল পালে আপোনালোকে লাইক এটা কৰিব আৰু কিবা ক'ব লগা থাকিলে বন্ধুসকল কমেণ্ট কৰি জনাব, কিবা ভুল হ'লে মোক শুধৰাই দিব কমেণ্টত কৈ। তাকে আজি ৰাশিফলটো বন্ধুসকল ইমানেই আছিল। আকৌ কাইলৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বন্ধুসকল আজিলৈ এৰিলোঁ আপোনালোকক। নমস্কাৰ।